राज्यर सकलो पर्यायर टेट उत्तीर्णर बारे आहिब पारे भाल खबर। मुख्यमंत्रीर लगते शिक्षामंत्रीलै स्मारक पत्र प्रेरण टेट उत्तीर्ण सन्थार। विगत बर्षत अनुष्ठित माध्यमिक टेटत उत्तीर्ण हुआ सत्त्वेও नियुक्तिवंचित प्रार्थीक शीघ्रे नियुक्ति दिবলৈ दाबी उत्थापन करिছে সদৌ অসম হাইস্কুল টেট উত্তীর্ণ সন্থাই। এই দাবীসমূহ হৈছে পূৰ্বৰ ত্ৰুটিপূৰ্ণ নিযুক্তি ব্যৱস্থা পৰিহাৰ কৰি শৃংখলিতভাৱে ক্ৰমে উচ্চতৰ মাধ্যমিক, উচ্চ মাধ্যমিক, উচ্চ প্ৰাথমিক আৰু শেষত যাতে নিম্ন প্ৰাথমিক বিদ্যালয়ত নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হয় তাক সুনিশ্চিত কৰা। যিসকল শিক্ষকে নিযুক্তি পত্ৰ পোৱাৰ পাছতো গৃহ জিলা অথবা উপযুক্ত ঠাইত বিদ্যালয়খন নোহোৱা বাবে বিদ্যালয়খনত যোগদান নকৰিলে ফলত বিদ্যালয়খনৰ শিক্ষকৰ সমস্যা আগৰ দৰে হৈ থাকিল, তেনে ক্ষেত্ৰত এইসকল শিক্ষকৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ। মাধ্যমিক শিক্ষা বিভাগে পৰৱৰ্তী স্নাতক শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত ৱেটিং লিষ্টৰ ব্যৱস্থা কৰা আদি। ইয়াৰ উপৰিও হাইস্কুলৰ স্নাতক শিক্ষক নিযুক্তিৰ বাবে অতি কমেও 8,000 পদৰ বিজ্ঞাপন মুকলি আৰু বিজ্ঞাপনত অসংৰক্ষিত আৰু OBC বৰ্গৰ পদৰ সংখ্যা বৃদ্ধি। দ্বিতীয় পৰ্যায়ৰ নিযুক্তিৰ বিজ্ঞাপনত অতি কমেও 2500 স্নাতক শিক্ষক বিজ্ঞানৰ পদৰ লগতে যথেষ্ট সংখ্যক কলা শাখাৰ পদ মুকলিৰ ব্যৱস্থা কৰা। লক্ষণীয় যে শেহতীয়াকৈ সন্থাই মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি স্মাৰক পত্ৰ প্ৰদান কৰাৰ লগতে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ 20,000 টকা প্ৰদান কৰিছে। ধন্যবাদ।